অসম নহয় যেন বিহার উত্তর প্রদেশে বিবাহৰ অনুষ্ঠানত গলি ফুটাই আনন্দ কৰিছে একাংশ লোকে বিবাহ মণ্ডপৰ সন্মুখতে হাতত বন্দুক লৈ এইদৰে গলি ফুটাইছে এইজন ব্যক্তিয়ে ঘটনাৰ স্থান তেজপুৰৰ বৰপাত গাঁও গাঁওখনৰ যুৱক গীতুবৰাৰ সোমবাৰে আছিল বিবাহ আৰু বিবাহ অনুষ্ঠানৰ দিনাই বিবাহ মণ্ডপৰ সন্মুখতে একাংশই এনেদৰে বন্দুকৰ গলি ফুটাই কৰিলে আনন্দ এজনে বন্দুক লৈ গলি ফুটাইছে আকাশলৈ লক্ষ্য কৰি আৰু কাষতে চাই আছে বিজেপি যুৱ মৰ্চাৰ ক্ৰীড়া সম্পাদক অসীম শইকীয়া এই অসীম শইকীয়াই গুলি ফুটোৱাৰ দৃশ্য সামাজিক মাধ্যমত ভাইৰেল কৰিছিল বুলি অভিযোগ উত্থাপন হৈছে বিবাহ অনুষ্ঠানত উত্তৰ প্ৰদেশ অথবা বিহাৰৰ দৰে এনেদৰে মুকলিকৈ গুলি ফুটাই আনন্দ প্ৰকাশ কৰা ঘটনাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে তেজপুৰত একাংশ লোকে আকৌ গুলি ফুটোৱাৰ বাবে কাষতে ৰৈ উদগনিহে যোগাইছে ব্যক্তিজনক আৰু তেওঁ পাৰ্যমানে যিমানে পাৰে গুলি ফুটাবলৈ চেষ্টা কৰিছে তেওঁলোকক সন্তুষ্টি দিয়াৰ বাবে ক্ষমতাৰ ৰাগীত বলিয়ান হৈ ধন বল বাহুবলৰ ফলত প্ৰশাসনক অংগুষ্ঠ দেখুৱাই এনেদৰে গুলি ফুটোৱা কাৰ্যক কোনো সহজভাৱে ল'ব পৰা নাই আনকি আৰক্ষীয়েও এই সম্পৰ্কত নীৰৱতাহে গ্ৰহণ কৰিছে আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ বিপৰীতে সম্পূৰ্ণ বিষয়টো আওকাণ কৰিহে চলিছে বুলি জানিব পৰা গৈছে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট